নমস্কাৰ দৰ্শক অসমীয়া প্ৰজন্মলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই শেয়াৰ কৰিবলৈ ওলাইছো গাজৰৰ হালুৱাৰ ৰেচিপি। গাজৰৰ হালুৱা হয়তো আপোনালোকে সকলোৱে খাইছে, হয়তো কোনোবাই নোখোৱা থাকিব পাৰে। আমি তিনিটা গাজৰ লৈ লৈছো। তিনিটা গাজৰৰ লগত এখন ৰুকনি লৈ লৈছো। ৰুকনিখনৰ যিটো ডাঙৰ দাঁত মানে ডাঙৰ যিটো ৰুকাৰ সাইড সেইটোৱেদি আমি এই গাজৰগিটা ভালকৈ ৰুকি লম। তাৰ পিছত আমি কাজু কিচমিচ এনেকৈ ৰেডি কৰি ল'ম। যিকোনো আপোনালোকে ড্ৰাই ফ্ৰুটছ আপোনালোকে ইয়াত দিব পাৰে, নিজৰ মন পছন্দ যিকোনো ড্ৰাই ফ্ৰুট আপোনালোকে দিব পাৰে। এখন আপোনালোকে কেৰাহী ৰেডি কৰি ল'ব। কেৰাহীখন ভালকৈ শুকুৱাৰ পিছত তাতে ঘিউ দিয়া হ'ব। কিচমিচ আৰু কাজুৰ লগতে আমি চেনি লৈছোঁ আপোনাৰ পুৰা ফুল এই ডাঙৰ চামুচখনেদি 4 চামুচ আমি চেনি লৈছোঁ তিনিটা গাজৰত। আৰু ঘিউ লৈছোঁ পিয়'ৰ A2 ঘি দি বনাম মই। কিছুমানে ৰিফাইন দি বনায়, কিন্তু মই ৰিফাইনটো ৰেকমেণ্ড নকৰোঁ, মই ঘিউ বা বাটাৰত বনাওঁ। তাৰপিছত তেজপাত এটা লৈছোঁ, এটা ইলাইচি লৈছোঁ গৰম কৰি পেলাই, আৰু গাজৰখিনি দেখিছে ৰুকি লৈছোঁ। কাজু কিচমিচ যিমান দিয়ে নিজৰ কথা। এতিয়া আমি কেৰাহীখন গৰম হৈ গ'ল, তাতে আমি 1 চামুচ পিয়'ৰ গৰুৰ A2 ঘিউ আমি দি দিছোঁ। ঘিউখিনি ভালকৈ স্প্ৰেড কৰি দিছোঁ কেৰাহীখনত। তাৰপিছত ঘিউখিনি যেতিয়া গৰম হ'ব, তাৰপিছত আমি তাতে তেজপাতটো দি দিম। তেজপাত টুকুৰা কৰি পেলাই দি দিছোঁ। আৰু ইলাইচিটো যে দেখিছিলে সেইটো আমি ধুনীয়াকৈ খুন্দি পেলাই তাত দি দিছোঁ, যাতে গোটেই গোন্ধটো ঘিউত যাতে মিহলি হৈ যায় আৰু গোন্ধটো যাতে পাৱাৰফুল হয়। এতিয়া আমি সেই গাজৰখিনি ৰুকি থোৱাখিনি তাত দি দিছোঁ। ঘিউখিনি আমি চামুচে এনেকৈ তাত দি দিছোঁ ঘিউত। চামুচে দিব, চামুচ বা হেতা বুলি কথা নাই, আপোনালোকে হাতেদি একদম ডাইৰেক্ট দি দিব পাৰে। ময়ো লাষ্টৰখিনি হাতেদিয়ে মানে হেৰি কৰি দিব লাগিব, নহ'লে আপোনালোকৰ ৰৈ যাব। আপোনালোকে তেনেকৈ দি দিব। এইটো আপোনালোকে ৰেচিপি যিকোনো অকেজনত বনাব পাৰে, জন্মদিন হওক, এনিভাৰ্চাৰী হওক, বা এনেই কিবা এটা আপোনালোকৰ মিঠা খাবলৈ মন গ'ল, তেনেকুৱাত আপোনালোকে এইটো ৰেচিপি বনাব পাৰে। যিকোনো অকেজন, যিকোনো পূজা এনেকুৱাত বনাব পাৰে। খাই খুব ভাল লাগে আৰু হেল্ডি ৰেচিপি হয়। সেইকাৰণে চেষ্টা কৰিব গৰুৰ ঘিউ দি বনাবলৈ, তেতিয়া বেছি হেল্ডি হৈ থাকিব। এই বস্তুটো মানে কি যিকোনো অকেজনৰ কাৰণে পাৰফেক্ট। এতিয়া আমি এয়া চাওক ভাজি অকণমান ভাজিলোঁ। ভাজাৰ পিছত অকণমান জমি যোৱা নিচিনা হৈছে বস্তুটো, কালাৰটো অকণমান চেঞ্জ হৈ গৈছে। মানে চব্জিখিনি যেনেকৈ আমি ধৰক কেৰাহীত জমিবলৈ দিওঁ ঢাকি পেলাই, তেনেকৈ ঢাকি দিব। গাজৰখিনি ভালকৈ লৰাই পৰাই ঢাকি দিব। 2 পৰা 3 মিনিট মানে ঢাকি থৈ দিব। ঢাকি থৈ পেলাই উদঙোৱাৰ পিছত আপোনালোকে এই চেনিখিনি দি দিব। চেনিখিনি দি ভালদৰে লৰাই পেলাই আকৌ আপোনালোকে এইটো ঢাকি থ'ব লাগিব। মানে গাজৰটো জমিবলৈ দিয়াৰ লগত কথা। ঘিউত এনেও অলপমান ধৰক জমিব, তেলত যেনেকৈ চব্জি জমে তেনেকৈ জমি যাব। জমি যোৱাৰ পিছত আমি চেনিখিনি দি দিম। চেনিৰ লগত ভালকৈ মিক্স আপ কৰি দিয়াৰ পিছত এতিয়া চেনিৰ পৰা এটা পানী ওলাব ন, সেই পানীখিনিত আকৌ গাজৰখিনি আমি জমিবলৈ দিম মানে। আৰু চেনিখিনি এনেকৈ দি দিয়াৰ পিছতে আপোনাৰ গাজৰটো অকণমান কিবা সৰু হৈ চেপেটা হৈ আহিব। এতিয়া আপোনালোকে গম পাব যে গাজৰখিনি জমিছে, যেনেকুৱা চব্জিৰ ক্ষেত্ৰত হয়। ইয়াতে বহুতে আগত ফ্ৰাই কৰি ল'ব পাৰে, মই ফ্ৰাই নকৰোঁ। মই তাতে চেনি দিয়াৰ পিছত অকণমান লৰাই পৰাই তাতে মই যি ড্ৰাই ফ্ৰুট দিওঁ, আজি মই 2টাই দিছোঁ ড্ৰাই ফ্ৰুটখিনি মই এড কৰি দিম। তাৰপিছত এইবাৰ ভালকৈ মিক্স কৰি দিম। ভালকৈ মিক্স কৰি দি পেলাই এইবাৰো আমি আকৌ তেনেকৈ ঢাকি দিম। আকৌ কাজু কিচমিচ গোটেইখিনি একেলগে চেনিয়ে গাজৰে গোটেইখিনি যাতে একেলগে সিজি থাকে, তাৰ কাৰণে আমি ইয়াত একেলগে গোটেইখিনি ঢাকি দিম। ঢাকি পেলাই আপোনালোকে 5 মিনিট একদম কম জুইত ৰাখি দিব। কম জুইত ৰাখি পেলাই 5 মিনিট ৰখাৰ পিছত এবাৰ দাঙি চাব। দাঙি পেলাই আপোনালোকে আকৌ অকণমান এনেকৈ লৰাই দিব, কাৰণ দাঙি চোৱাটো জৰুৰী দেই। আৰু ল' ফ্লেমত ৰাখিব, নহ'লে জ্বলি গ'লে বৰ বেয়া হ'ব। তাৰপিছত ফুল ফেট আপোনালোকে গাখীৰ ৰেডি কৰি ল'ব। গৰু গাখীৰত বনাবলৈ চেষ্টা কৰিব। বাকী আপোনালোকে যিকোনো গাখীৰ ইউজ কৰিব পাৰে। হেল্ডি হোৱাৰ কাৰণে সদায় গৰু গাখীৰ ব্যৱহাৰ কৰিব লাগে। এতিয়া আমি এইখিনি কি হ'ল, বহুতখিনি জমিলে ন, বহুতখিনি কমি যোৱা নিচিনা হ'ল গাজৰখিনি। এতিয়া আমি গাজৰখিনি অকণমান যাতে তিতে আৰু গোটেই গাজৰখিনি যাতে সিজি যায়, তেনেকুৱাকৈ প্ৰথমতে অকণমান গাখীৰ দি ল'ম। গোটেই গাখীৰখিনি এতিয়া আমি ঢালি নিদিওঁ। এনেকৈ যেতিয়া আমি গাখীৰখিনি ঢালিম, তাৰপিছত আকৌ গোটেইখিনি আমি ভালকৈ লৰাই পৰাই একদম মানে কি কৰিম, এই গাজৰখিনি আৰু ড্ৰাই ফ্ৰুটখিনিয়ে সেই কম পৰিমাণৰ যিখিনি আমি গাখীৰ দিছোঁ সেইখিনি আমি প্ৰথমতে শুহি ল'বলৈ দিম। তেতিয়া কি হ'ব, ডাইৰেক্ট আপুনি গাখীৰখিনি ঢালি দিয়াতকৈ অকণমান কমকৈ গাখীৰ দি পেলাই অকণমান যদি কমকৈ গাখীৰতে আমি ভাজি থাকোঁ, আকৌ যদি গাখীৰতে আমি অকণমান ঢাকি থৈ দিওঁ, গাখীৰখিনি যদি আমি ড্ৰাই ফ্ৰুট আৰু গাজৰে যদি টানিবলৈ দিওঁ তেতিয়া বেছি ভাল হ'ব। এয়া ঢাকি থৈ দিলোঁ। এতিয়া ঢাকি পেলাই আকৌ ধৰক 3-4 মিনিটমান আমি থৈ দিম। একদম ল' ফ্লেমত ৰাখিব, জ্বলি গ'লে কিন্তু গোটেই ৰেচিপিটো বৰবাদ হৈ যাব।
2-3 মিনিট বা 5 মিনিটৰ পিছত দাঙি চাওঁতে আপোনালোকে দেখিব যে গাখীৰখিনি টানিবলৈ ধৰিছে ড্ৰাই ফ্ৰুট আৰু গাজৰে যদি নেটানে ধৰক আৰু অকণমান ৰাখি দিব এনেকৈ খোলাকৈ কিন্তু পুৰা একদম গাখীৰখিনি টানি ল'বলৈ দিব মানে ইয়াত এতিয়া গাখীৰ সোমাই গ'ল আৰু হেৰিৰ ভিতৰত গাজৰখিনিৰ ভিতৰত এতিয়া আমি ইয়াত গোটেইখিনি গাখীৰ হাই ফ্লেম কৰি পেলাই গেছটো হাই ফ্লেমত দি ল'ব দি পেলাই গোটেই গাখীৰখিনি ইয়াত এড কৰি দিব কালাৰ দেখিছেনে কালাৰটো ইমান ভাল লাগে বহুত হেলদি আৰু মাজে মাজে এইটো খাব লাগে গাজৰৰ বতৰত জানুৱাৰীৰ পৰা মাৰ্চৰ ভিতৰত এইটো ঠিকছে খাই ল'ব লাগে পিছত ইমান ভাল গাজৰ পোৱা নাযায় গতিকে গাজৰৰ দিনত এইটো নিশ্চয় আপোনালোকে বনাব লাগে কিবা যদি মিঠা খাব মন যায় কিবা এটা হেলদি মিঠা আপোনালোকে খাওক এইটো বনাই চাওক বহুত ভাল পাব বহুতে গাজৰ হালোৱা শুনি থাকে কিন্তু বনাই নাচায় এনেকৈ কিছুমানে কুকাৰত বইল কৰি পেলাই বইল কৰি নবনাব একদম টেষ্টটো ভাল নহয় খাবলৈ কিবা খেৰখেৰীয়া লাগে মানে এতিয়া আমি গাখীৰখিনি দি দিলোঁ আৰু গেছটো আমি ফুল ফ্লেমত প্ৰথমতে দি দিছোঁ এতিয়া ফুল ফ্লেমত যেতিয়া উতল আহিব নহয় উতল অহাৰ পিছত আমি একদম ল' ফ্লেম কৰি দিম ল' ফ্লেমত আকৌ আমি ঢাকি পেলাই বস্তুখিনি সিজি থাকিবলৈ দিম যেতিয়া সিজি থাকিব আমি মাজতে কিন্তু উঠাই চাব লাগিব এতিয়া অলপ টাইমৰ পিছত আমি 4 পৰা 5 মিনিটৰ পিছত এয়া চাইছোঁ ফুল ফ্লেমত ল' ফ্লেমত এয়া আমাৰ ধুনীয়াকৈ সিজি আছে সিজি গাখীৰ একদম প্ৰায় লগালগি হওঁ হৈছে গাখীৰখিনি অকণমান কমি গ'ল আৰু এইটো ইমান শিকাবলগীয়া বিষয় নহয় এয়া গাখীৰ কমি ৰেডি হৈ যোৱাৰ পিছত এয়া গেছ অফ কৰাৰ পিছত এয়া আপোনালোকে চাওক কেনেকুৱা হৈ থাকিলে এতিয়া এয়া আমি বাটিত উলিয়াই দিলোঁ কেনেকুৱা লাগিলে আপোনালোকে ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব ফ'ল' কৰিব আৰু এনেকৈ বনাই এদিন খাই চাব মই অকণমান গাখীৰকৈ ৰাখিছোঁ কাৰণ মই এনেকৈ ভাল পাওঁ